এয়া ফাগুনৰ বতৰ। ফলে ফুলে ফাগুনৰ ৰং লাগিছে, ফাগুনৰ বতাহে চুই গৈছে বৰাক উপত্যকাকো। কেওফালে ডাল ভৰি ফুলিছে পলাশ মদাৰ শিমলো। বিৰিষৰ আচল খহাই প্ৰেমৰ বতৰালৈ আহিছে ফাগুন। বহুতৰে বাবে প্ৰিয় এই ফাগুন। ফাগুনক লৈ কত যে জল্পনা কল্পনা, কত কবি গীতিকাৰৰ কত সৃষ্টি। সেইবাবে হয়তো নৱকান্ত বৰুৱাই লিখিছিল, মুখটো পুৱাই চিনি মই যে ফাগুন, অকৰা কবিৰ সৈতে চৌপতি মৰাৰ বাবে মোৰতো বহু বদনাম। ফাগুনৰ নিজা মাদকতা আছে, সেইবাবে হয়তো কবিৰ কলমতো ফাগুনক লৈ আছে বহু কবিতা বহু সৃষ্টি। পলাশ মদাৰ শিমলুৱে ৰঙীন কৰিছে চাইৰঙীয়া আকাশ। ফাগুনে যাদু জানে, ধূলিয়ৰী বাটতো ৰঙীন সপোন লৈ অনুভৱী মনত ভাৱনাৰ জোৱাৰ তোলে ফাগুনে। বহুতৰে বাবে প্ৰিয় এই ফাগুন। ধূলিৰ চোলা পিন্ধি আকৌ অহা ফাগুনে লৈ আহিব বহাগৰ বতৰা, পুনৰ সেউজীয়াৰ আঁচলেৰে বান্ধ খাব প্ৰকৃতি। বৰাক চহৰ শিলচৰতো ফাগুনৰ বা লাগিছে, ধূলিৰ মাজতো ফাগুনে ৰিঙিয়াই মাতিছে। এচাটি মৃদু বতাহে চুই গৈছে সকলোকে, পথৰ দুয়োফালে ফুলিছে পলাশ মদাৰ শিমলু।